বজালিৰ গোপালতা সত্ৰৰ দুৰৱস্থা সংৰক্ষণৰ অভাৱত এতিয়া জহি খহি যাবলৈ ধৰিছে সত্ৰৰ গৃহ 1959 চনতে গোপালদেৱ আটাই গোপালদেৱ আটা সত্ৰ স্থাপন কৰিছিল কোচ ৰজা নৰনাৰায়ণে ভূমি প্ৰদান কৰি সত্ৰৰ জৰিয়তে বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিবলৈ দিছিল গোপালদেৱ আটাক পিছে 2331 বিঘা মাটিৰ সত্ৰ চৌহদ বৰ্তমান মাত্ৰ 6 বিঘা মাটিতেই সীমিত হৈছে আছে সত্ৰৰ হাজাৰ হাজাৰ ভূমি বেদখল কৰিছে একাংশ লোকে ক্ৰমাৎ জৰাজীৰ্ণ হৈ পৰা সত্ৰখনৰ এখন তোৰণ আৰু ভকতগৃহ নিৰ্মাণ কৰিবলৈ মাত্ৰ 30 লাখ টকাহে আবণ্টন দিছে চৰকাৰে অচিৰেই সত্ৰখন উন্নয়নৰ বাবে চৰকাৰক উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ৰাইজে গোপালতা সত্ৰত এই সত্ৰত এতিয়া 6 বিঘা মাটি আছে বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ বাকী 4 বিঘা মাটি কিন্তু এতিয়াও বেদখলকাৰী কবলত আছে সত্ৰৰ সম্পাদক আমাৰ লগত আছে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা কেনেকুৱা সমস্যা হৈছে আমি জানিব পাৰিছোঁ যে সত্ৰৰ মাটি ইতিমধ্যে বেদখল হৈছে সত্ৰৰ মাটি ইয়াত 2313 বিঘা মাটি এই সত্ৰত ৰজা নৰনাৰায়ণে গোপালতাক দান দিছিল তাৰ পিছত তাৰাশোভন চন্দ্ৰ গোস্বামীৰ নামত দিহিং সত্ৰ সত্ৰাধিকা তাৰাশোভন চন্দ্ৰ গোস্বামী তেওঁৰ নামত মাটিটো 10 বিঘা মাটি এই বাকীখিনি মাটি তেওঁৰ নামত হৈ যায় তাৰপিছত চিলিং এক্টত বাকী মাটিখিনিও ধৰ্মৰ নামত চৰকাৰীকৰণ কৰা হয় কিন্তু সত্ৰত 10 বিঘা মাটি আজিও নাই গতিকে এই সত্ৰত 10 বিঘা মাটি মুকলাই দিয়াৰ কাৰণে আমি চৰকাৰক বাৰে বাৰে অনুৰোধ কৰিছোঁ কিন্তু এই সম্পৰ্কে কোনো আমাক হেৰি দিয়া নাই এতিয়া প্ৰায় 6 বিঘা মাটি আছে 4 বিঘা মাটি বেদখল হৈছে চাৰি বিঘা মাটি সত্ৰৰ নামত 10 বিঘা মাটি থাকিব লাগে কিন্তু 10 বিঘা মাটি ইয়াত নাই আৰু আৰু আমি দেখিবলৈ পাইছোঁ যে যিটো চৌহদটোৰ অৱস্থা যথেষ্টখিনি শোচনীয় কি কয় ইয়াত বহুত আৰ্ট ফিলিঙৰ কাম আছে তাৰপিছত আমাৰ মূল নামঘৰ যিটো এই নামঘৰটো প্ৰথম অৱস্থাত ই বহুত ওখই আছিল এইটো কুজিদাহ নগাঁও কুজিদাহৰ মানুহে তাত আমাৰ যথেষ্ট গোপালতাৰ ভক্ত আছে সেই ভক্তবিলাকে যেনেকৈ হেম হাজৰিকা জয় বৰা মনোমোহন মহন্ত তেওঁলোকে এই ঘৰটো বনাইছিল তাৰপিছত এই ঘৰটো যেতিয়া চাৰিওফালে ওখ হ'ল ঠাইবিলাক তেতিয়া এই ঘৰটো ডাউন হ'ল গোটেই মূল মন্দিৰ উন্নয়নৰ কাৰণে চৰকাৰৰ কিবা তেজপুৰত কাইলৈ অনুষ্ঠিত হ'ব অসম চৰকাৰৰ কেবিনেট আৰু তাৰ দুদিন পাছতে অনুষ্ঠিত হ'ব উপায়ুক্তৰ সন্মিলন উপায়ুক্তৰ সন্মিলনক লৈ এতিয়া যুদ্ধংদেহী তৎপৰতা শোণিতপুৰ জিলা প্ৰশাসনৰ ৰং সানি ন ৰূপ দিবলৈ চেষ্টা কৰা হৈছে তেজপুৰক ৰাস্তা ঘাট ফুটপাথ সকলো এফালৰ পৰা চিকুণাই তোলা হৈছে 11 জুনৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব অসম চৰকাৰৰ কেবিনেট আৰু উপায়ুক্তৰ সন্মিলন প্ৰথম 2টা দিনৰ কাৰ্যসূচীতে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেজপুৰৰ বাটামাৰীত ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে নৱনিৰ্মিত আটকধুনীয়া তেজপুৰ কনভেনশ্যন চেণ্টাৰ এই কনভেনশ্যন চেণ্টাৰতে 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব কেবিনেট আৰু উপায়ুক্ত সন্মিলন অসম চৰকাৰৰ সকলো মন্ত্ৰী আৰু ৰাজ্যৰ আটাইকেইখন জিলাৰ উপায়ুক্তক তেজপুৰলৈ আদৰিবলৈ সাজু হৈছে শোণিতপুৰ জিলা প্ৰশাসন মুঠতে 3টা দিন VIP VVIPৰে গিজ গিজাই থাকিব তেজপুৰ খালি নিদিয়ে এতিয়া যিটো বতৰ বৰ্তমান হৈ আছে বাকী আমি সম্পূৰ্ণ প্ৰস্তুত পৰহিদিনা 11টা বজাত কেবিনেট ইয়াত হ'ব আৰু অসম চৰকাৰৰ আটাই সকল মাননীয় মন্ত্ৰী ইয়ালৈ আহিব আৰু তাৰ নেক্সট ডে দুদিনীয়াকৈ আমাৰ ইয়াত গোটেই অসমৰ মানে DCবিলাক ইয়ালৈ আহি আছে আৰু DC সন্মিলন ইয়াতে হ'ব প্ৰস্তুতি সম্পূৰ্ণ হৈছে আমি প্ৰায় সাজু আটাইখিনিৰ কাৰণে শতবৰ্ষ অতিক্ৰম কৰিলে কাজিৰঙাৰ মোহনমালাই শতবৰ্ষ অতিক্ৰম কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলোতকৈ বয়সীয়াল পোহনীয়া হাতী মোহনমালাৰ এতিয়া জিৰণিৰ সময় দীৰ্ঘদিন ধৰি ৰাষ্ট্ৰীয় উদ্যানখনত কৰ্তব্য পালন কৰি অহাৰ পাছত নিৰ্দিষ্ট সময়ত মোহনমালাক কৰ্মৰ পৰা অৱসৰ দিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই তাৰ পাছৰে পৰাই আজৰি সময় কটাইছে শতবৰ্ষ গৰকা মোহনমালাই ৰাষ্ট্ৰীয় উদ্যানখনত কৰ্তব্যৰত অৱস্থাত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত সাহসিকতাৰ পৰিচয় দিছিল বয়োজ্যেষ্ঠ হাতীজনীয়ে তদুপৰি আনুষাংগিক সকলো কৰ্মতে পাৰ্গত আছিল তাই
বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কাৰ্বি পাহাৰৰ নামনিত মাউটৰ তত্বাৱধানত ৰখা হৈছে হাতীজনীক। শতবৰ্ষ অতিক্ৰম কৰিলেও মাউটৰ পৰিচৰ্যাত সুস্থ সবলভাৱেই দিন অতিবাহিত কৰিছে মোহনমালাই। য'ত তেখেতে আছে মোহনমালা বুলি পেলাই হাতীজনী, আৰু বহুত পুৰণা হাতী। আৰু তেখেতে মই চাকৰি নকৰাৰ আগতে, মোৰ আজি 40 বছৰ হ'ল, 40 বছৰৰ আগৰ তাৰ আগত অহা হাতী। মানুহ পেঞ্চন হৈ মৰি গ'ল, এতিয়ালৈকে আছে বৰ্তমান। তাৰ অতি কম নাই বুলি ক'লেও 100 বছৰতো নহ'ব, 100ৰ ওপৰত হ'ব, 100ৰ ওপৰত। তেখেতে ডিউটি কৰাটো ইমান ভাল ডিউটি কৰে, আৰু মানুহৰ প্ৰতি বহুত মৰম চেনেহ। হাতীজনী কাকো অনিষ্ট নকৰে, কাকো বা খেদা মাৰি নাযায়। খুব ঠাণ্ডা হাতী, ৰাতি ডিউটিও যায় চিকাৰী ধৰিবলৈকে, আৰু দিনতো কিছুমান বানপানী হ'লে ডিউটিত যায়। খুব ভাল হাতে। এতিয়া বৰ্তমান বয়স অনুযায়ী আমি তেখেতক পেঞ্চন হিচাপে ৰিটাৰ্ণ দিছোঁ। হাইস্কুল শিক্ষান্ত পৰীক্ষাত চৰকাৰী খণ্ডৰ বিদ্যালয়ে শোচনীয় প্ৰদৰ্শন কৰাৰ পিছতেই পোহৰলৈ আহিছে ৰঙাপুৰাৰ এখন চৰকাৰী বিদ্যালয়ৰ শিক্ষকৰ কাহিনী। ৰাইজৰ অভিযোগ অনুসৰি ৰঙাচকুৱা বালিকা মধ্য ইংৰাজী বিদ্যালয়ত পুৱা 10 বজালৈকে উপস্থিত নহয় শিক্ষক। 9 বজাতে বিদ্যালয়সমূহ আৰম্ভ হ'ব লাগে যদিও 10 বজালৈকে শ্ৰেণীসমূহ আৰম্ভ নোহোৱাত প্ৰতিবাদমুখৰ হৈ উঠে স্থানীয় ৰাইজ তথা অভিভাৱক। ৰাইজৰ অভিযোগ অনুসৰি শিক্ষকসকল কোনোদিনেই 9 বজাৰ পূৰ্বে বিদ্যালয়ত উপস্থিত নহয়, প্ৰায়ে 9:30 বজাৰ পাছতহে বিদ্যালয়ত উপস্থিত হয় শিক্ষক শিক্ষয়িত্ৰীসকল, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা গ্ৰহণত বৃহৎ ক্ষতিৰ সন্মুখীন হৈ আহিছে। ইয়াৰ উপৰি বিদ্যালয়খনত ম্যাদ উকলা চাউলেৰে মধ্যাহ্ন ভোজন খুৱাই থকাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বৃহস্পতিবাৰে পুৱা বিদ্যালয়খনত স্থানীয় ৰাইজ তথা অভিভাৱক উপস্থিত হৈ বিদ্যালয়খনত শিক্ষকসকলৰ উপস্থিতি নিয়মীয়া কৰাৰ লগতে পচি যোৱা পুৰণি চাউলসমূহ মধ্যাহ্ন ভোজনৰ পৰা বিৰত ৰাখিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী জনায়। চৰকাৰী বিদ্যালয়ৰ একাংশ শিক্ষকৰ গাফিলতিৰ বাবেই এতিয়া ক্ৰমাৎ শোচনীয় অৱস্থাৰ দিশে গতি কৰিছে চৰকাৰী বিদ্যালয়সমূহ। আপোনাৰ 9:15:20 কোনোবা দিনাখন 9:30 আজি দেখিছোঁ যে আপোনাৰ যেতিয়া নেকি আপোনাৰ ৰেষ্টাৰ চলি আছে মোটামুটি ধৰক আপোনাৰ 10:00 বাজিল। কিন্তু তেনেকৈ হ'লে মানে স্কুলখনৰ পৰিৱেশটো কি হ'ব? স্কুলখনৰ আপোনাৰ প্ৰায় ল'ৰা ছোৱালী আছে, তাৰপিছত শিক্ষক দেখিছোঁ দুজন ইয়াত আছে বুলি শুনিছোঁ, প্ৰায় এজন আহিছে, নহ'লেও আপোনাৰ ধৰক 9:15 মানত আহিছে। প্ৰায় আমি কাষতে থাকোঁ, তেনেকৈ দেখিয়ে আছোঁ যে সদায় দেৰিকৈ আহি আছে। আমাৰ লগত আছে আমি গোটেইখিনি, মানে কি তেনেকৈ গাঁৱৰ ল'ৰাখিনি এইখিনি থাকোঁ প্ৰায়। আৰু এই চৰকাৰী বিদ্যালয়ত সকলো সা সুবিধা লাভ কৰাৰ পিছতো মেট্ৰিকত বেয়া ফলাফল প্ৰদৰ্শন কৰা বিদ্যালয়সমূহৰ বাবে উদাহৰণ গোৱালপাৰাৰ এখন বিদ্যালয়। সীমিত সা সুবিধাৰ মাজেৰে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। গোৱালপাৰাৰ জলেশ্বৰৰ জেনিথ একাডেমীৰ পৰা এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা 45 গৰাকী ছাত্ৰ ছাত্ৰীয়েই উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। ইয়াৰ ভিতৰত 30 জন ছাত্ৰ ছাত্ৰীয়ে প্ৰথম স্থান লাভ কৰিছে, 7 জনে ডিষ্টিংচন পোৱাৰ উপৰিও বাকী 15 জন ছাত্ৰ ছাত্ৰীয়ে দ্বিতীয় বিভাগত সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। জলেশ্বৰৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় জেনিথ একাডেমীৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ আপ্ৰাণ চেষ্টা আৰু অক্লান্ত পৰিশ্ৰমৰ ফলত ধাৰাবাহিকভাৱে সফলতা আজুৰি আনিবলৈ সক্ষম হৈছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে। 39 জন ছাত্ৰ উত্তীৰ্ণ হৈছিল এইবেলি প্ৰথম বিভাগত, তাৰ ভিতৰত 30 জনে আমাৰ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। বাকী 15 জন আমাৰ দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছিল। আপোনালোকৰ হায়েষ্ট ৰিজাল্ট কোনে কৰিলে? আব্দুল মুক্তাদিৰে, আমাৰ জলেশ্বৰৰ বাসিন্দা আব্দুল মুক্তাদি। কিমান মাৰ্ক পাইছে? 567 পাইছে, 94.5%। আচ্ছা, তাৰপিছত আমাৰ সামিউল হক হকানিয়ে পাইছে 557 আৰু 92.83% পাইছে। টোটেল ডিষ্টিংচন কিমান পাইছে? 7 জন ডিষ্টিংচন পাইছে আমাৰ। আমি এটা প্লান বনাই লওঁ, প্ৰথমতে আমাৰ টিচাৰসকলৰ এটা চিলেবাছ প্লান থাকে আৰু পুংখানুপুংখভাৱে প্ৰতিটো বিষয়বস্তু আমি ভালকৈ পঢ়াই যাওঁ, আৰু সেই হিচাপে আমি দেহা পৰামৰ্শ আগবঢ়াওঁ আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক। আৰু আমি দিনে নিশা একাকাৰ কৰি আমি পৰিশ্ৰম কৰোঁ, আমাৰ মৰমৰ গাৰ্জিয়ান আছে, মৰমৰ ছাত্ৰ ছাত্ৰী আছে, সিহঁতেও মানে ব্যাপক সঁহাৰি জনায়, সেই হিচাপে মানে ষ্টাডি কৰি থাকে, আৰু তাৰ ফলতে আমাৰ এই ৰিজাল্টটো সম্ভৱ হৈছে। আৰু ইফালে 16 জন শিক্ষকে মিলিও পাছ কৰাব নোৱাৰিলে এগৰাকী ছাত্ৰীক।
এই দুর্ভোগীয়া ছাত্রীগী নলবাৰীৰ বৰভাগৰ বৰকুৰিহা বিদ্যামন্দিৰ হাইস্কুলৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত পাঁচ মার্কো লাভ কৰিব নোৱাৰিলে ছাত্রীগৰাকীয়ে। ১৬গৰাকীকৈ শিক্ষক থাকিও ছাত্রীগৰাকীক মেট্ৰিক পাছ কৰাব নোৱাৰা শিক্ষকসকলৰ যোগ্যতাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে অভিভাৱকসকলে। ব্যৰ্থতাৰ ক্ষেত্ৰত অসমৰ ভিতৰতে শীৰ্ষ স্থান লাভ কৰা বিদ্যালয়সমূহৰ তালিকাত নলবাৰীৰ বৰভাগৰ বৰকুৰিহাত অৱস্থিত বৰকুৰিহা বিদ্যামন্দিৰ হাইস্কুলে সুখ্যাতি অৰ্জন কৰিব নোৱাৰিলেও অন্তত কুখ্যাতি অৰ্জন কৰিলে। ৰক্ষা কৰাৰ কাৰণে আমি ক্লাছ এইটত এই ছাত্ৰীজনীক এডমিশ্যন দিব লগা হ'ল। এনেকুৱা কণ্ডিশ্যনৰ পৰা আহিছে যে তাই অসমীয়াতে নিজৰ নামটো লিখিব নাজানে। এই নেৰানেপেৰা চেষ্টাৰ ফলত মানে তাই নিজৰ নামটো লিখিব নোৱাৰা ছাত্ৰীজনীয়ে মানে এই পৰীক্ষাত বহুতখিনি ডেভেলপ কৰিছে। আমি অকল শিক্ষকেতো এই ক্ষেত্ৰত আমি ৰিজাল্টটো ভাল কৰিব নোৱাৰোঁ, ইয়াৰ লগত অভিভাৱক আৰু ষ্টুডেণ্টগৰাকীৰো হেৰিও লাগিব। এই ক্ষেত্ৰত এইটো নিশ্চয় ক'ৰবাত কিবা অলপ ত্ৰুটি বিচ্যুতি হৈছে। গতিকে আমি যিমান পাৰি সেইখিনি চেষ্টা কৰিছোঁ আৰু, চেষ্টাৰ ত্ৰুটি কৰা নাই। সংস্কৃত টিচাৰ আছে, সংস্কৃত টিচাৰগৰাকী মেটাৰনিটি লিভত আছে যোৱা ছমাহ ধৰি। আৰু এনেদৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত ৰাজ্যৰ ভিতৰতে সুখ্যাতি অৰ্জন কৰিব নোৱাৰিলেও কুখ্যাতিৰ ক্ষেত্ৰত শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে তিতাবৰৰ এখন পুৰণি বিদ্যালয়ে। ১২জন শিক্ষকে মিলি ৩গৰাকী ছাত্ৰ ছাত্ৰীক ইমানেই জ্ঞান দিলে, জ্ঞানৰ বোজা সহিব নোৱাৰি আটাইকেইগৰাকীয়ে মেট্ৰিকত ফেইল কৰিলে। ১২জন শিক্ষক, ৩জন ছাত্ৰ ছাত্ৰী। বৰ দুখেৰে জনাব বিচাৰিছো যে তাৰ পিছতো এজনো ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিব নোৱাৰিলে। শূন্য ফলাফলেৰে শীৰ্ষত থাকিল তিতাবৰৰ এখন পুৰণি বিদ্যালয়। আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল ৩গৰাকী ছাত্ৰ ছাত্ৰী। ইয়াৰে এগৰাকীয়েও উত্তীৰ্ণ হ'ব নোৱাৰিলে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত। তিতাবৰৰ ইতিহাসত দুৰ্নাম কঢ়িয়াই অনা বিদ্যালয়খনত ৩গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছিল ১২জনকৈ শিক্ষক। তাৰপিছতো তৃতীয় বিভাগতো উত্তীৰ্ণ নহ'ল এজনো ছাত্ৰ। শূন্য ফলাফল, শোকত মিয়মান এতিয়া বিদ্যালয়খনৰ অধ্যক্ষা। এই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে আমাৰ ৩জন ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছিলে, ২জনী ছোৱালী এটা ল'ৰা, আৰু সেই এইটো বেটছ মানে পৰীক্ষাত পাছ কৰাৰ উপযোগী নাছিলে বুলি জনাসকলেও কয় বা আমাৰ ওচৰ চুবুৰীয়াসকলেও ক'ব। আমি সিহঁতৰ কাৰণে বহুত কষ্ট কৰিলোঁ, কষ্টৰ বিনিময়ত লাষ্টত আমি ৰিজাল্টটো এয়া পালোঁ। তাৰমানে সিহঁতক ঘৰৰ পৰা গাড়ীত উঠাই আনো, বাছত আনো, ফৰ্ম ফিল আপ যেতিয়া কৰিব হৈছিলে সিহঁতক আমাৰ পকেটৰ পইচা দি ফৰ্ম ফিল আপ কৰাইছিলোঁ, যত্নও কৰিছিলোঁ। এই প্ৰণৱজ্যোতি বোলা টিচাৰজনে মই কি কৰিছিলে, তহঁতি দুটা বা এটা আমাৰ ঘৰত থাকি লওঁ, এইবিলাক কথাও কোৱা হৈছিলে। আৰু এইবাৰে আমাৰ প্ৰথম হৈছে এইটো ঘটনা, আৰু আগতে বহুত বহুত ভাল ভাল ল'ৰা ছোৱালী পঢ়ি আমাৰ ইয়াৰ পৰা ডক্টৰ, ইঞ্জিনিয়াৰ, প্ৰফেচাৰ, টিচাৰ বা ইত্যাদি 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 ভাল মৰেল কেৰেক্টাৰ হৈ তেওঁলোক গৈছে ইয়াৰ পৰা ওলাই। চৰকাৰে গুণোৎসৱ পাতিছেহে পাতিছে, কিন্তু তিতাবৰৰ আমগুৰিখাট উচ্চ মাধ্যমিক বিদ্যালয়তহে নপৰিল ইয়াৰ প্ৰভাৱ। ফলাফল শূন্যৰে ইতিহাস ৰচা বিদ্যালয়খনৰ শিক্ষকসকলে ওলোটাই দুখ দিলে ছাত্ৰ ছাত্ৰীকহে। ১৯৯৩ চনতে স্থাপিত হোৱা বিদ্যালয়খনৰ প্ৰায় সময়ত বহু গুণী জ্ঞানী ব্যক্তিয়ে অধ্যয়ন কৰি গৈছিল যদিও এইবাৰ কাললৈ খ্যাতি ৰাখিবলৈ সক্ষম হ'ল বিদ্যালয়খনে। হ'লেও দুখ কিন্তু ছাত্ৰ ছাত্ৰীলৈহে ঠেলিলে। আৱেগিক এক পৰিৱেশ বিৰাজ কৰিছে অধ্যক্ষাৰ কোঠাত, কোনো মানি নলয় তেওঁলোকৰ ভুল। তিতাবৰৰ পৰা আনমোল যাদৱৰ ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট। পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে গুড মৰ্ণিং ১৮ত পুনৰ লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ, পেট চফা প্ৰতিদিনে মজা। আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূর্ণ, পেট চফা
প্রতিদিনে মজা। তিনি জুনৰ পুৱা 7:27 পৰা আৰু আজি বিয়লি 5 বজাত গিনিজ ৱৰ্ল্ড ৰেকৰ্ড গঢ়াৰ দিশে সংস্থাটো। ছত্রপতি শিৱাজী মহাৰাজৰ অভিষেকৰ দিনটোতেই এই অভিলেখ গঢ়িবলৈ সক্ষম হয় প্ৰতিষ্ঠানটো। ইয়াৰ পূৰ্বে ৰাজপথ ইনফ্ৰেকন প্ৰাইভেট লিমিটেডে 24 ঘণ্টাত পুছেগাঁও মহাসুৰণেৰ মাজত সংলি খতৰা পথ নিৰ্মাণ কৰি অভিলেখ গঢ়িছিল। উল্লেখ্য যে অতি দ্ৰুতভাৱে ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত গ্ল'বেল পাব্লিক ৱৰ্কছ অথৰিটি আজগুৱেলে 2 হাত অভিলেখ গঢ়িছিল। 242 ঘণ্টাৰ ভিতৰত নিৰ্মাণ কৰিছিল 25 কিলোমিটাৰ পথ। কিন্তু ভাৰতত মাত্ৰ 108 ঘণ্টাতেই 72 কিলোমিটাৰ পথত বিটুমিনৰ পেভিং কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে এই সংস্থাটো। ইণ্টাৰনেশ্যনেল ডেস্ক, News18 অসম নৰ্থ ইষ্ট। লিচুৰ বতৰ লমালমে লাগিছে লিচু। তেজপুৰ পৰুৱাৰ লিচু বাগানৰ লিচু এয়া 28 বিঘা ভূমিৰে আগুৰি এখন বৃহৎ লিচু বাগান। তেজপুৰৰ লিচুৰ কথাই সুকীয়া। এখন লিচু বাগানৰ লিচুৰ আন্তঃৰাষ্ট্ৰীয় বজাৰতো বহু চাহিদা। এইবাৰ তেজপুৰৰ লিচু বাগানৰ সৰ্বাধিক সংখ্যক লিচু ৰপ্তানি হৈছে ডুবাইলৈ। মুখ্যমন্ত্ৰীয়ে দুবাৰকৈ ক্ৰয় কৰিলে লিচু। উন্নত জাতৰ সৰ্বাধিক মঙহযুক্ত সুস্বাদু হোৱাৰ বাবে তেজপুৰৰ লিচুৱে ইতিমধ্যে জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে। তেজপুৰ পৰুৱাৰ লিচু বাগানত উপলব্ধ বোম্বেয়া, বিলাতী, ইলাচি, পিয়াজী, ৰঙীয়া আৰু হালধীয়া এই 6 উন্নত জাতৰ লিচু। 6 উন্নত জাতৰ ভিতৰত বোম্বেয়াৰ মূল্য সৰ্বাধিক। একোটা বোম্বে লিচু উৎপাদন থলীতে বিক্ৰী হৈছে 30-35 টকা দৰত। অৱশ্যে বোম্বেয়া জাতৰ লিচু উৎপাদন পূৰ্বতকৈ এইবেলি কিছু হ্ৰাস পাইছে। 2019 বৰ্ষত নিপা ভাইৰাছৰ প্ৰভাৱৰ লগতে 2020-21 বৰ্ষত কৰোনাৰ প্ৰভাৱত তেজপুৰৰ এই লিচু বাগান বৃহৎ লোকচানৰ সন্মুখীন হৈছিল। কৰোনা মহামাৰীৰ মাজতে বিগত বৰ্ষত বিগ বি অমিতাভ বচ্চনে 4টা উন্নত জাতৰ মুঠ 2200 লিচু ক্ৰয় কৰিছিল। লিচু ক্ৰয় কৰা VIP গ্ৰাহকৰ তালিকাত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও। 6 বিধ লিচু আছে, এটা হ'ল আপোনাৰ বোম্বাইয়া, এটা হ'ল বিলাইতী, এটা হ'ল ইলাইচি, এটা হ'ল আপোনাৰ ৰঙীয়া, এটা হ'ল চাহী, এটা পিয়াজি। মুকেশ আম্বানীলৈকো আমি মাল পঠাইছোঁ যোৱাকালি, আৰু আমাৰ CM ছাৰৰ তোমাক যোৱাকালিও গৈছে, আজিও যাব। এইবেলি প্ৰায়সমূহ গছতে লমালমে লাগিছে লিচু। লিচু ক্ৰয় কৰিবলৈ লিচু বাগানত দৈনিক গ্ৰাহকৰ ভিৰ বাঢ়িছে। বিভিন্ন এজেঞ্চিৰ জৰিয়তে কেইবাখনো বিদেশী ৰাষ্ট্ৰলৈ ৰপ্তানি কৰা লিচুৰ এইবাৰো অৰ্ডাৰ মতে প্ৰেৰণৰ ব্যৱস্থা কৰিছে তেজপুৰ লিচু বাগানৰ তদাৰকৰ দায়িত্ব থকা জমছিৰ আলীয়ে। VIP অৰ্ডাৰটো আমাৰ 20,000 আছে। আমি জানামতে 20,000 মাল আপোনাৰ ডুবাইলৈকে যাব বুলি গম পাওঁ। 20,000 মাল ডুবাই আমি মোটামুটি 8 তাৰিখে ভাঙিম। চবেইটো বাহিৰত নিম বুলি কৈ নিয়ে আছে মাল, তেনেকৈ বাহিৰত গৈ আছে মাল মোটামুটি আমাৰ ইয়াৰ পৰা। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট। দুগৰাকী নিথৰুৱা কণমানি পিতৃক কাঢ়িনিলে কালৰূপী এনকে পেলাই দিছে। মাতৃও এৰি গ'ল কণমানি দুজনী। এটি উৰুখা বজাত আইতাকৰ লগত ভনীয়েকৰ দায়িত্ব লৈ জীৱন যুদ্ধ চলাইছে পিয়কৰ এগৰাকী 10 বছৰীয়া কণমানিয়ে। আমাৰ কেতিয়াবা কষ্ট হয়। তাতে কি কাম কৰে? হেৰি, বিয়া, ঘৰৰ কাম কৰে আৰু খেতি পথাৰ কৰে, ৰুবলৈ যায়,
তুলে তুমিও যোৱা বোলে হয় নেকি মই যাওঁ এশ টকা দুশ টকা সেনেকে দিয়ে তুমিও কাম কৰা এই কণমানিজনীৰ নাম উষা তামুলি ফুলকুমলীয়া বয়সৰ আপুনি চাই আছে গুড মৰ্ণিং এইটিন চাংচাৰীস্থিত ভাৰতীয় খাদ্য নিগমৰ গুদামত ধৰ্ণা অনিৰ্দিষ্ট সময়লৈ খাদ্য সুৰক্ষাৰ চাউল বিতৰণ নকৰাৰ হুংকাৰ চাউল সৰবৰাহৰ লগত জড়িত গাড়ীৰ কৰ্মচাৰী আৰু মালিক পক্ষৰ বাক্সা জিলাৰ দুই সমবায় পূব কুমাৰীকাটা আৰু মহৰীপাৰাৰ আভ্যন্তৰীণ দুৰ্নীতিৰ বিষয়ে তদন্ত নকৰি দুজনকৈ গাড়ী চালকক গ্ৰেপ্তাৰ কৰি প্ৰেৰণ কৰে জেল হাজোতলৈ বিগত পাঁচ দিন কৰ্মবিৰতি পালন কৰি থকা গাড়ীৰ মালিক কৰ্মচাৰীৰ দাবী বিনা চৰ্তে দুই চালকক মুকলিৰ লগতে জব্দ কৰা গাড়ী দুখন এৰি নিদিলে কামৰূপ দৰং বাক্সা আৰু তামোলপুৰ জিলালৈ বন্ধ ৰাখিব খাদ্য সুৰক্ষাৰ চাউল বিতৰণ চাংচাৰী এফ চি আৰ পৰা চাৰিখন জিলাত আমাৰ খাদ্য সুৰক্ষাৰ চাউল গৈ আছে কিন্তু সিদিনা তিনি তাৰিখ আছিল সেই তিনি তাৰিখে গৈছিল আমাৰ ইয়াতে এডভান্স দিয়া হয় আমাৰ আমি এডভান্স দিওঁ গাড়ীবিলাকক কুমেৰিকাটা যোৱা বাক্সাৰ তামোলপুৰ হয় মহৰীপাৰা এইবিলাকত আমি ইয়াতে ইয়াৰ পৰা এডভান্স দিয়া হয় তেনেস্থলত তেওঁলোকৰ সোমবাৰ মানুহে আমাৰ ইয়াৰ পৰাতো আমি একো গমেই নাপালোঁ কিন্তু মাজ ৰাস্তাত তেখেতসকলে কি কৰিলে পূব কুমেৰিকাটাৰ গাড়ীকেইখন মহৰীপাৰালৈ লৈ গ'ল মহৰীপাৰা সোমবাৰ যেতিয়া আনলোড কৰি থাকে সেই আৰু মহৰীপাৰা কিন্তু সেই গাড়ীকেইখন ৰিচিভ কৰিছে তেনেস্থলত প্ৰশাসনৰ মানুহ যায় আমাৰ গাড়ীকেইখন মানে জব্দ কৰি পেলাই থানালৈ লৈ আহে আমি আপোনালোকৰ জৰিয়তে আমি প্ৰতিবাদ কৰিছোঁ যে যিকোনো চৰ্তবিহীনভাৱে আমাৰ গাড়ীখিনি আমাৰ ড্ৰাইভাৰকেইটা ৰেহাই কৰি দিব লাগে এইটোৱে আমাৰ কথা আমি সকলোৱে এটা ঘৰ নিৰ্মাণ কৰিব বিচাৰোঁ যি বছৰ ধৰি চলিব আমি সেইটো কেনেকৈ কৰিব পাৰোঁ এইটো কেৱল তেতিয়াহে সম্ভৱ যদি আমি নিৰ্মাণৰ কিছুমান নিয়ম আৰু নীতি অনুসৰণ কৰোঁ আপোনাৰ সপোনৰ ঘৰটোৰ লেআউট যিমান অত্যাৱশ্যক সিমানেই গুৰুত্বপূৰ্ণ হ'ল এই কথাটো নিৰ্ণয় কৰা যে আপোনাৰ ঘৰটো বাহিৰৰ পৰা কেনে দেখা উচিত ঘৰৰ আগফালৰ আৰু পিছফালৰ অংশ আৰু তাৰ কাষবিলাক কেনেকৈ বনোৱা হ'ব এইবিলাকো হ'ল ডিজাইন এলিমেণ্টৰে অংশ আমি সভায় সমিতিয়ে প্ৰায় মহিলা সবলীকৰণৰ কথা শুনি আহিছোঁ কিন্তু মহিলাসকল যদি পাকঘৰৰ মজিয়াৰ পৰা ওলাই আহিব নোৱাৰে তেনেহ'লে মহিলা সবলীকৰণ কেনেকৈ হ'ব হয় তিতাপুৰত পাকঘৰ এৰি ওলাই আহিল একাংশ মহিলা পিছে গ্ৰাহক নহয় বিক্ৰেতাৰ ৰূপতহে ওলাই আহিল তিতাপুৰৰ একাংশ মহিলা তিতাপুৰত মহিলা সবলীকৰণৰ উদ্দেশ্যে স্থাপন কৰা হ'ল দ্বিতীয়খন মহিলাৰ বজাৰ তিতাপুৰ নগৰৰ মাজমজিয়াৰ সাপ্তাহিক বজাৰত মুকলি কৰা হ'ল এখন মহিলাৰ সাপ্তাহিক বজাৰ কেৱল মহিলাৰ দ্বাৰা পৰিচালিত হ'বলগীয়া বজাৰখনত উপলব্ধ থলুৱা শাক পাচলিৰ পৰা আৰম্ভ কৰি নিজ হাতেৰে তৈয়াৰ কৰি উলিওৱা বিভিন্ন সা সামগ্ৰী তিতাপুৰ নগৰ মহিলাসকলৰ উদ্যোগত আজি তিতাপুৰত শুভাৰম্ভ কৰা হয় সাপ্তাহিক মহিলা বজাৰখন তিতাপুৰৰ বিভিন্ন অঞ্চলৰ প্ৰায় শতাধিক মহিলাই বিক্ৰী কৰিব নিজ হাতেৰে প্ৰস্তুত কৰা সা সামগ্ৰী মহিলাৰ এই বৃহস্পতিবৰীয়া বজাৰখনত সতেজ শাক পাচলিৰ পৰা আৰম্ভ কৰি কাপোৰ থলুৱা গামোচা পিঠা পনা আদিও উপলব্ধ হ'ব আমি অতি সুখী হৈছোঁ কাৰণ ডাংধৰা মাধৱপুৰ ডাংঘৰত প্ৰথমখন মহিলা বজাৰ আছে তাৰপিছত আমি তিতাপুৰত আমি এখন মহিলা বজাৰ আৰম্ভ কৰিবলৈ সুযোগ পাইছোঁ আমাৰ মহিলা উদ্যোগী মহিলাসকলৰ লগত যেনেকৈ আমাৰ কেইগৰাকীমান আমাৰ মহিলা আছে বিশেষকৈ মামণি বৰা আৰু মেঘালী শইকীয়া আকৌ আমাৰ লগত পলাশো আছে আৰু ময়ো প্ৰতিশ্ৰুতি দিছিলোঁ এটা সময়ত ইলেকশ্যনৰ সময়ত যে মই এখন মহিলা বজাৰ আৰম্ভ কৰিম এই তেওঁলোক সকলোকে লৈ আমি মহিলাসকলৰ লগত সুসংগতভাৱে আলোচনা কৰি এই মহিলা বজাৰখন আৰম্ভ কৰিবলৈ সুযোগ পালোঁ আমি ৰাইজক সেৱা কৰিবলৈ সুযোগ পাইছোঁ আৰু এই বজাৰখনত আমি থলুৱা বস্তু ব্যৱহাৰ কৰিবলৈ আমি চেষ্টা কৰিম ঘৰত উৎপাদিত হোৱা বস্তু বিটিচিত শিক্ষকবিহীনভাৱে চলি আছে বহু বিদ্যালয়
বড়ো মাধ্যমৰে 800ৰো অধিক বিদ্যালয়ত 80জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছে মাত্ৰ এজন শিক্ষক। অচিৰে বিটিচিৰ টেট শিক্ষক নিযুক্তি হোৱাৰ নোহোৱা পৰ্যন্ত এপছৱে অসম তথা বিটিচিৰ 1000 এনে বিদ্যালয়ত শিক্ষক নিযুক্তি দিব। শিক্ষকৰ সংখ্যা কম থকা বিদ্যালয়সমূহ চিনাক্তকৰণ কৰি সূচীবদ্ধ কৰিছে নিখিল বড়ো ছাত্ৰ সন্থাই। বৃহস্পতিবাৰে বাক্সাৰ দলবাৰীত থকা একমাত্ৰ আৱাসিক বিদ্যালয় একলব্য আদৰ্শ আৱাসিক বিদ্যালয় পৰিদৰ্শন কৰি এই কথা ব্যক্ত কৰে এপছৰ সভাপতি দীপেন বৰুৱাই। তেওঁ কয় যে ৰাজ্যৰ শিক্ষা বিভাগে বিদ্যালয়সমূহত গুণোৎসৱ অনুষ্ঠিত কৰিছে যদিও ৰাজ্যত আজিও ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক নাই। বেছি সংখ্যক বিদ্যালয়ে মাত্ৰ এজন শিক্ষকেৰে চলি আছে। আৰু ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।